Hey guys, I'm going to show you the video. And today I'm going to show you my SadorMekhela collection. বহুত বেছি সাদৰ মেখেলা নাই কিন্তু জি কেছৰ সাদৰ মেখেলা আছে মই বিৰাতে বেছি ভাল পাও ভাল পোৱা কাৰণটো হল মোৰ জুনবৰ সাদৰ মেখেলা হয় গুটেবৰ সাদৰ মেখেলা বুয়া সেট হয় সেই কাৰণে মই ভাল পাও আৰু বুয়া সেটবোৰ বিশেষকৈ পিন্ধি বিৰাতে কমফৰ্টেবল লাগে আৰু যিকোনো ঠাইতে পিন্ধি যাব পাৰি পূজা সাবলে হওক বা বিয়া খাবলে হওক নাইবা কিবা অসকাম থাকিলে যিকোনো সময়তে পিন্ধি যাব পাৰি আৰু বুয়া সেটবোৰৰ কেতিয়াও ষ্টাইলবোৰ উঠি যাব তেনেকুৱা কোনো মানে কি নাথাকে যিকোনো সিজনত পিন্ধিব পাৰি সেইকাৰণে মই যেতিয়া সাদৰ মেখেলা কিনো বুয়া সেটে কিনো আৰু মই সাদৰ মেখেলা ক'ৰবাত যাবলৈ ওলালে কেনেকৈ পিন্ধো একদম কম সময়ত কেনেকৈ পিন্ধো চিম্পুলত সহজতে সেইখিনিও দেখাম আপোনালোকক পিন্ধিও দেখাম কেনেকৈ পিন্ধো চ' সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব এতিয়া মই সাদৰ মেখেলা দেখুৱা আৰম্ভ কৰোঁ এতিয়া মই আপোনালোকক ফাৰ্ষ্ট এজোৰ কাপোৰ পিন্ধি পেলাই দেখাম এজোৰ মোৰ পূৰা হালধীয়া কালাৰ গোটেই ছেটযোৰ আৰু এই ব্লাউজৰ ষ্টাইলটো হৈছে এনেধৰণৰ ফ্ৰণ্টৰ ষ্টাইলটো এনেধৰণৰ প্ৰতিটো মই ডিঙিত দিব দিলোঁ আৰু এইখিনি তেনেকৈ বিট লগাই দিছে এয়া বিট লগাই দিছে এনেকৈ আৰু হাতখন এনেকুৱা ষ্টাইল কৰিব দিছোঁ আৰু হাতৰ ষ্টাইলটো এই কাপোৰটো এক্সট্ৰাকৈ লগাই দিছে এইটো পলিষ্টাৰ টাইপৰ কাপোৰ চিকমিকাই থকা কাপোৰ এইটো এক্সট্ৰাকৈ লগাই দিছে কাৰণ কটনৰ কাপোৰ লগালে কালাৰ যাবগৈ সেইকাৰণে এইটো পলিষ্টাৰ কাপোৰ লগাই দিছে কাপোৰটো চিকনা দি থাকে পূৰা আৰু এইযোৰ পূৰা পিয়ৰ কটন ছেট হয় আৰু বেক ছাইডটো হৈছে এনেকুৱা ষ্টাইল বেক ছাইডটো এইটো ষ্টাইল দিব দিছোঁ বুটাম আছে বাচ ইমানখিনি এয়া গোটেই কাপোৰযোৰ এনেধৰণৰ সেইটো ব্লাউজটো এইটো ব্লাউজ এখন মেখেলা আৰু এখন চাদৰখন কেনেকুৱা লাগিছে জনাব এতিয়া মই আপোনালোকক পিন্ধি পেলাই দেখাওঁ মই কম এতিয়া মই চাদৰখন ফাৰ্ষ্ট টাইম ভাঁজ দি লওঁ ভাঁজ দি লোৱাৰ পিছত মই পিন্ধি দেখাম আৰু মই চাদৰ মেখেলা কেনেকৈ ভাঁজ দি পিন্ধো আপোনালোকক দেখাইছোঁ চাই থাকিব চাদৰ ভাঁজ মই এনেধৰণে দিওঁ এটা জোখত মই ভাঁজকেইটা দি ল'ম মই এনেধৰণে চাদৰ ভাঁজ দিওঁ এতিয়া কোচকেইটা মই ঠিক কৰি লওঁ এয়া এনেকৈ ঠিক কৰি লওঁ কোচকেইটা হৈ গ'ল চাওক তো মই যেতিয়া চাদৰ মেখেলা পিন্ধো এনেধৰণে পিন্ধো একদম সহজতে সোনকালে হৈ যায় পিন্ধা এয়া মই এটা এইখিনিতে পিন মাৰি ৰাখিলোঁ আৰু এটা ওপৰলৈ পিন আৰু এটা অলপ দীঘল কৰি পেলাই পিন মাৰিম এয়া এয়া চাওক দ্বিতীয় পিনটো মই অলপ আঁতৰত মাৰিছোঁ চ' এতিয়া হৈ গ'ল আপোনালোকে দেখিলে কিমান কম সময়তে মই চাদৰখন কোচ দি কমপ্লিট কৰিলোঁ আৰু এইটোৱে প্ৰমাণ যে কটনৰ চাদৰ মেখেলা পিন্ধা বহুত কমফৰ্টেবল আৰু বহুত কম সময়তে পিন্ধিব পাৰি এয়া মোৰ চাদৰখন ভাঁজ দিয়া হৈ গ'ল চাদৰখন ভাঁজ দিওঁতে কিমান কম সময় লাগিলে মোৰ বহুত কম সময় লাগিলে কেনেকুৱা হৈছে জনাব আৰু মই এনেধৰণে কম সময়তে চিম্পুলত পিন্ধো বহুতেই কিন্তু বিছনাত চাদৰখন পাৰি লৈ পেলাই ভাঁজ দিয়ে কিন্তু মই এনেধৰণে গাতে চাদৰখনৰ মূৰটোত ধৰি পেলাই কোচ কৰি ভাঁজ দিওঁ এতিয়া মই ফাৰ্ষ্ট ব্লাউজটো পিন্ধি লওঁ ব্লাউজটো পিন্ধি হোৱাৰ পিছত মেখেলা আৰু চাদৰ কমপ্লিটকৈ পিন্ধি দেখাম আপোনালোকক আৰু ব্লাউজটো ছাইডত মই এনেধৰণে চেইন দিছোঁ এডাল এডাল চেইন দিছোঁ মই চেইনডাল খুলি পেলাই পিন্ধিব পাৰি মই এতিয়া পিন্ধি লওঁ কমপ্লিট কাপোৰযোৰ তিনিটা ভাজিছোঁ কাৰণ মেখেলাখন যথেষ্ট বহল আৰু ডাঙৰ সেইকাৰণে মোৰ তিনিটা কোচ দিবলগীয়া হৈছে তো মই তিনিটা কোচ দিছোঁ চ' মই চাদৰ মেখেলা পিন্ধি দেখালোঁ আপোনালোকক মই এনেধৰণে চাদৰ মেখেলা পিন্ধো একদম সহজতে আৰু কম সময়তে আপোনালোকে কেনেধৰণে চাদৰ মেখেলা পিন্ধে জনাব আৰু যদি আপোনালোকৰ পিন্ধোতে বেছি টাইম লাগে তেন্তে এনেধৰণে পিন্ধিব পাৰে বহুত কম সময়তে পিন্ধা হয় আৰু মোৰ ছেকেণ্ড কাপোৰযোৰ হৈছে এযোৰ ব্লাউজটো হৈছে এনেকুৱা ফ্ৰণ্টৰ ছাইডটো চিম্পল এইখিনি এনেধৰণৰ
simple dingi loike thoka collar tu aru poti tu hatot dia hoise aru blouse tur back side tu ene dhoronor putam dia hoise aru etu eneke style kora hoise back up eneke style kora hoise aru piti khon gute khon beshi koy kata aru ekhinite hoop dia ase tolor side e hoop dia ase mutare gute tu khuli pela pindibo pari aru hatot eneke poti tu hatot dia hoise aru etu hator style ekhini bit logai pela hator style koi dise kata style. So from back side to edu front to ejo hoise mo red color missing set ekhon mekhela aro ketu blouse aro ekhon sador khon so red color missing set ejo aro iar pisor kapur jo moi dekhai asu next ju mur next kapur jo hoise ejo dark pink color aro gute jo khuli meli dekhaisu moi ene dhoronor gute jo kato dang dang koi green aro black color full ase এখন হৈছে সাদৰখন আৰু এখন হৈছে মেখেলাখন আৰু এটো হৈছে ব্লাউজটো আৰু এনে ধৰণৰ ব্লেক আৰু গ্ৰীন কালৰ ফুল আছে এ ব্লেক আৰু গ্ৰীন কালৰ ফুল আছে গুটে কাপু জুটে ডাঙৰ ডাঙৰ কৈ আৰু এতিয়া মই ব্লাউজটো ষ্টাইলটো ভালকৈ দেখাই দিছো অলপ আপোনালোকক ফ্ৰন্টৰ ষ্টাইলটো কেনেকুৱা আৰু বেক ষ্টাইলটো কেনেকুৱা ফ্ৰন্টৰ ষ্টাইলটো কলাৰ যোনটো পটি হয় মই ডিঙি দি দিছো ইয়া আৰু Red color blouse to Zenako Hasile, green color Sigmikatoka Kapur upon Logadia Gosset, red color blouse to the Ekehoi style to Etu blouse moi netorbra style to Cypla Silabo de Silu, as side of Sandia Gosset, sandals at a Hulipla Palco, Pindibo Paru, Tarkane, side of Sandia Gosset, Aro sandal, Tolot, sandal or Tolot at a hoop dia Gosset to hoop, Etu hoop. কারণ স্যান্ডেল খুলি যোৱাৰ কাৰণে হুপটো দিয়া গৈছে যাতে খুলি যাব নোৱাৰে সেই কাৰণে হুপটো দিয়া গৈছে আৰু বেক সাইডটো হৈছে এনে ধৰণৰ ইয়া গ্ৰীন কালৰ বিট দিয়া হৈছে বুটাম দিয়া হৈছে গুটেই পিঠিখন কাটা ষ্টাইল আৰু পিঠিটো এনে ধৰণে বিট দিয়া হৈছে গ্ৰীন কালৰ আৰু তলৰ পিনে এটো ফুল দি দিছে ষ্টাইল কৰি পেলাই আৰু এটা মাজত এটো বগা মণি লগাই দিছে ষ্টাইলটোৰ কাৰণে ইয়া মনিটো লগাই দিয়া পিছত এডাল ফিটাও লগাই দিছে ষ্টাইল কৰি পেলাই এজোৰ এজোৰ হৈছে অৰেঞ্জ কালাৰ কাপোৰ এজোৰ বোৱা চেটে হয় ফুলকেইটা দেখি আপোনালোকে ধৰিব পাৰিছে এইটো হৈছে ব্লাউজ আৰু এখন মেখেলা আৰু এখন চাদৰ মই খুলি মেলি নেদেখাওঁ ভিতৰলৈ ফুল আছে এয়া এয়া গোটেই কাপোৰযোৰতে এইটো ফুল দিয়া হৈ আছে মাজত বুটা হিচাপে আৰু এখন হৈছে মেখেলাখন আৰু এইটো হৈছে ব্লাউজটো ব্লাউজৰ হাতত পটি দি দিয়া গৈছে আৰু নেক্সট সেটযোৰ দেখাও আৰু মোৰ নেক্সট কাপোৰযোৰ হৈছে এজু এজু পিংক কালাৰে হয় কিন্তু পাতলা পিংক কালাৰ হয় আগতে দেখুৱা যে ডাঠ পিংক কালাৰ আছিলে এই কাপোৰযোৰ কণ্টাছ হয় মেখেলাখন ক'লা ব্লাউজটো ক'লা আৰু চাদৰখন পিংক কালাৰ আৰু গোটেইযোৰ খুলি মেলি দেখাইছোঁ এনেধৰণৰ হয় এখন হৈছে চাদৰখন এয়া দুটা কালাৰ গুটি বান্ধা গৈছে এখন হৈছে চাদৰখন এইটো ব্লাউজটো আৰু এখন মেখেলাখন ফুলবোৰ এনেধৰণৰ হয় আৰু মই ব্লাউজটো ষ্টাইলটো দেখাই দিছোঁ ভালকৈ ব্লাউজৰ ষ্টাইলটো ভাল লগা হয় এইটো ষ্টাইলো মই নেটৰ পৰা চাই পেলাই দিছিলোঁ হাতত এনেধৰণৰ য়েল্ল' কালাৰ পটিটো দিয়া হৈ আছে আৰু পিঠি ছাইডত য়েল্ল' কালাৰ বিট লগাই দিছে আৰু এইখিনি এনেধৰণৰ ষ্টাইল কৰি দিছে পিঠিটো তো ইমানখিনিয়ে কেনেকুৱা লাগিছে ব্লাউজৰ ষ্টাইলবোৰ জনাব আৰু মোৰ নেক্সট বোৱা চেটযোৰ হৈছে এজু এজু পেৰট কালাৰ কাপোৰযোৰ বিৰাতে দেখাত ধুনীয়া আৰু মোৰ গোটেইবোৰ বোৱা চেটতকৈ মোৰ এজোৰ বহুত ফেভাৰেট হয় কিয়নো মই বহুত বেছি ভাল পাওঁ কাপোৰযোৰ 1700 লৈছিলে এই কাপোৰযোৰ দামটো আৰু গোটেই গাটোতে চাদৰখনৰ গোটেই গাটোতে এই ফুলটো আছে মই খুলি মেলি দেখাই নাথাকোঁ অলপ দেখাই দিছোঁ ইয়াত এনেধৰণৰ ফুল আছে আৰু বাকী মোৰ কাপোৰযোৰ বিয়াতে ভাল লাগে এইটো কালাৰ কাপোৰ মই এনেও ভাল পাওঁ আৰু গুণাৰে ফুল আছে গোল্ডেন কালাৰ ফুল আৰু ব্লু কালাৰ ফুল আছে গোল্ডেন কালাৰ গুণাৰে ফুল আছে আৰু এইটো হৈছে ব্লাউজটো এইটো ব্লাউজটো ব্লাউজৰ ষ্টাইলটো মই অকণমান দেখাই দিছোঁ বাৰু ব্লাউজটো ষ্টাইলটো এনে এনেধৰণৰ ব্লাউজটো পিঠি ষ্টাইলটো এনেধৰণৰ এয়া হেৰি দিয়া হৈ আছে এনেকৈ এইটো ষ্টাইল কৰা হৈ আছে আৰু পূৰা পিঠিখন কাটা এইটো ষ্টাইলো হয় আৰু আগৰ পিনে বুটাম মাৰা হৈ আছে নেক্সট মেখেলাখন হৈছে এখন মেখেলাখনটো গোটেইখনতে এনেকুৱা গ'ল্ডেন কালাৰ ফুল আছে আৰু ব্লু কালাৰ ফুল আছে
এয়া মোৰ একদম সবতকৈ ভাল লগা কাপোৰযোৰ হ'ল এযোৰে। বাকী আৰু দেখাই আছোঁ, মোৰ নেক্সট কাপোৰযোৰ হৈছে এযোৰ। এযোৰ মচু কালাৰ হয় কাপোৰযোৰ, এযোৰ কণ্টাছে হয়, ব্লাউজটো ব্লেক, মেখেলাখন ব্লেক আৰু চাদৰখন মচু কালাৰ। এয়া গোটেই কাপোৰযোৰ খুলি মেলি দেখাই দিছোঁ মই, এনেধৰণৰ হয় গোটেই কাপোৰযোৰতে। ফুল আছে, ফুলবোৰো দেখিবলৈ খুবেই ধুনীয়া, আৰু মেখেলাখনৰ ষ্টাইলটোও ভাল লাগে। এখন মেখেলা, এখন মেখেলা, এখন হৈছে মেখেলা, আৰু এইটো ব্লাউজটো, আৰু এখন হৈছে চাদৰখন। মোৰ নেক্সট কাপোৰযোৰ হৈছে এযোৰ। এযোৰ কফি কালাৰ কাপোৰ হয় আৰু গোটেই কাপোৰযোৰতে জাপি ষ্টাইল আছে, বগা আৰু গল্ডেন কালাৰ ফুল আছে। এয়া মই গোটেইযোৰ খুলি মেলি দেখাই দিছোঁ। এযোৰ মই পিন্ধিছোঁৱেই, আপোনালোকে দেখিছে ফটোত পিন্ধা গোটেইকেইযোৰ কাপোৰ মই পিন্ধিছোঁৱেই আগতে। গোটেই কাপোৰযোৰ এনেধৰণৰ, গোটেই কাপোৰযোৰতে বগা আৰু গল্ডেন কালাৰ জাপি ডিজাইন আছে, জাপি ডিজাইনৰ ফুল আছে। এয়া এনেধৰণৰ গোটেই কাপোৰযোৰ। মোৰ নেক্সট ছেটযোৰ হৈছে এইযোৰ। এইযোৰ গোটেই যোনটো পটি হয়, পটি ছাইডটো, তলৰ ছাইডটো ৰেড কালাৰ হয় আৰু বাকী কাপোৰযোৰ ব্লু কালাৰ হয়, মানে কণ্টাছ হয়, দুটা কালাৰ আছে কাপোৰযোৰ। গোটেই গাটোতে এনেধৰণৰ গ'ল্ডেন কালাৰ ফুল আছে। এখন হৈছে মেখেলাখন, এখন তলৰ পটিটো গোটেইটো ৰেড কালাৰ হয় এই মেখেলাখনৰ এইখিনিৰপৰা, আৰু বাকী ওপৰ ছাইডটো এইখিনিৰপৰা এইটো ছাইড ব্লু কালাৰ হয়, দুটা কালাৰ কাপোৰ হয় এযোৰ। আৰু ব্লাউজটো হৈছে এইটো, ব্লাউজৰ হাতত পটি দিয়া হৈ আছে গ'ল্ডেন কালাৰ পটি, আৰু ইয়াতে বিট লগাই দিছে গ'ল্ডেন কালাৰ। বাছ ইমানখিনি, মই খুলি মেলি নেদেখাওঁ, কাপোৰযোৰ দেখি ধৰিবই পাৰিছে ভিতৰটো এনেধৰণৰ, গোটেইযোৰতে ফুল আছে। গোটেই কাপোৰযোৰ ব্লু কালাৰে হয় কিন্তু যোনটো পটি হয় মানে আগৰ ছাইডটো সেইটো ৰেড হয়, এইখিনি দুটা কালাৰ হয় কাপোৰযোৰ। চ' আশা কৰিছোঁ আপোনালোকৰ মোৰ বোৱা ছেটবোৰ চাই ভাল লাগিছে। তো ইমানখিনি আছিল, আৰু আছে কেইযোৰমান, সেইকেইযোৰ যিহেতু ভিতৰত সোমোৱা হৈ আছে মই উলিয়াই দেখাই নাথাকোঁ আৰু ভিডিঅ'টো বহুত দীঘল হৈ যাব, বেলেগ কেতিয়াবা দেখাম। আশা কৰিছোঁ আজি ভিডিঅ'টো আপোনালোকৰ চাই ভাল লাগিলে। যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু প্লিজ যদি আপুনি মোৰ চেনেলত নতুন তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। চ' আজিলৈকে বাই বাই, লাভ ইউ অল, বাই বাই।